Hi friends, welcome to Megha's blog. Friends, eya moya janisu kitchen or kebidman ingredient, jikhini ingredient use kori, ami amar chuli khini khub beshi healthy koribo paru, amar chuli khini regrowth koribo paru bahut joldi, logote amar jibilak ufir homossa thake, ufir homossa khini naikia koribo paru, strong koribo paru, aru logote jibilakor mane frizzy hair thake, dryness thake bahut beshi chuli, to ami dryness to atorai pelai khub smoothen koribo paru, logote khub soft koribo paru. So friends, amar সকলোরে কিচেনত এই গুটে ইনগ্রেডিয়েন্ট খিনি এটলিস্ট এটা হলেও রেগুলারলি থাকে যদি আমি হে যিখিনি থাকে হেখিনি যদি উইকত টুয়াইজলি মানে ডেইলি যদি দুবারকে ইউজ কৰিব পাৰো তেতিয়া হলে হসাকে আমাৰ চুলিখিনি বহুত বেছি হেলদি হয় সো ফ্রেন্ডস মই কি কি ইনগ্রেডিয়েন্ট আনিছো আপোনালোকক দেখাও আৰু যদি মোৰ ভিডিওটো চাই আপোনালোকে ভাল পায় তেতিয়া হলে প্লিজ লাইক এটা কৰিব আৰু আপোনালোক যদি মোৰ চেনেলত নতুন হয় তেতিয়া হলে প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰিব আৰু ওচৰতে থকা বেল আইকনটো দবাব যাতে মই দিয়া ভিডিওজ notification bilak oti hun kale pai so boloxon moi ki ki ingredient anisu sao friends eya mor gute plate kon jot mor kitchen or jikini ingredient loa boli kosilu he ingredient khini ase ei ingredient khini bitorot apunalokor hoytu gute khini na thakibo pare kintu epot no hoy epot ingredient thakiboi apunalokor sorot so mor prothomote ase eya মই দেখাইছো জেটুকা জেটুকা সকলোৰে ঘৰত থাকে গছ থাকে প্ৰায় ভাগৰ এয়া মই লৈছো নৰহিংহ আৰু আমাৰ নিম পাতৰ ৰোডত শুকাই পেলাই পাউডাৰ বনাই লৈছিলোঁ আপোনালোকে কেঁচা নৰহিংহ আৰু নিম পাত ল'ব পাৰে এয়া দৈ গৰমৰ দিনত দৈ সকলোৰে ঘৰত থাকে এয়া কল আৰু এলোভেৰা এলোভেৰাও মানুহৰ ঘৰত থাকে প্ৰায় ভাগৰ এয়া এপল চাইডাৰ ভিনেগাৰ আপোনালোকৰ ওচৰত এপল চাইডাৰ ভিনেগাৰ নাথাকিলে নৰ্মেল ভিনেগাৰ ল'ব পাৰে যিটো আমি আচাৰত ইউজ কৰোঁ বা কিছুমান ৰেচিপিত ইউজ কৰা যায় এয়া লৈছোঁ বেকিং চ'দা প্ৰায় মানুহৰ ঘৰত থাকেই আৰু নেক্সট মই লৈছোঁ এয়া নেমু টেঙা আৰু গৰমৰ দিন আমি নেমু টেঙা খুব ইউজ কৰোঁ এতিয়া চৰবত খাবলৈ চ' নেমু টেঙা আমাৰ ঘৰত থাকে আৰু এয়া নাৰিকল তেল আপোনালোকৰ ঘৰত যদি নাৰিকল তেল নাই তেতিয়াহ'লে বেলেগ তেলো আপোনালোকে ইউজ কৰিব পাৰে এয়া আমি লৈছোঁ নেমু টেঙা আৰু জেতুকা নেমু টেঙাত চাইট্ৰিক এচিড থাকে যে স্কেল্পটো খুব চাফা কৰে লগতে আমাৰ কিছুমানৰ এটা সমস্যা আছে যে স্কেল্পটো খুব ড্ৰাই হয় আৰু উফি হয় যাৰ ফলত মানে খুব বেছি মানে চুলিখিনি স্মেলিং ওলায় যদি লেমন জুচ ইউজ কৰিব পাৰোঁ উইকত এবাৰ হ'লেও তেতিয়াহ'লে এই প্ৰব্লেমটোৰ পৰা পৰিত্ৰাণ পাব পাৰে আৰু হেনা হেনা যদি মাহত দুবাৰকৈ ইউজ কৰিব পাৰে তেতিয়াহ'লে চুলিখিনি খুব হেলদি হয় গ্ল'ছি হয় আৰু খুব ভলিউম বাঢ়ে আৰু হেনাই চুলি সৰা একেবাৰে বন্ধ কৰে লগতে আমাৰ যিবিলাকৰ মানে ৰিগ্ৰোথ নহয় মানে খুব চুলি বৃদ্ধি নহয় তেওঁলোকৰ চুলি বৃদ্ধি গৰম হয় অৰ্থাৎ খুব বেছি জলদি গ্ৰোথ হয় আৰু লগতে হেনাই এটা নেচাৰেল কালাৰ দিয়ে যিটোৱে মানে চুলিখিনি খুব বেছি ভাল দেখায় আৰু চুলিখিনি মানে মজবুত হয় বহুত নেক্সট ৰেমেডিজটো হৈছে নিম আৰু কাৰী লিপছ মানে নৰসিংহৰ পাতৰ পাউডাৰখিনি কাৰী লিপছত প্ৰচুৰ পৰিমাণে বিটা কেৰাটিন আৰু প্ৰটিন থাকে যিয়ে হেয়াৰ লছ ৰিডিউচ কৰে তাৰমানে চুলি সৰাটো বন্ধ কৰে একেবাৰে আৰু হেয়াৰ গ্ৰোথ ইনক্ৰিজ কৰে মানে চুলি মানে যিটো বাঢ়া সেইটো মানে খুব বেছি মানে বঢ়ায় আৰু লগতে নিম নিমত এণ্টিবেক্টেৰিয়েল আৰু এণ্টি ইনফ্লামেটৰী এটা হাৰ্বছ হয় নিম যিয়ে আমাৰ চুলিখিনিৰ যিটো মানে হেয়াৰ লছ মানে খুব বেছি পাতল হৈ যায় যে চুলিবিলাক সেই হেয়াৰ লছটো কণ্ট্ৰল কৰে আৰু চুলিখিনি পাতল হ'বলৈ নিদিয়ে চুলিখিনি খুব মানে টাইট কৰে লগতে চুলিখিনিত যিবিলাক ইনফেকশ্যন থাকে ইনফেকশ্যনবিলাক প্ৰবেবলি নোহোৱা কৰি পেলায় নিমে ভিনেগাৰে চুলিৰ ইনফেকশ্যনটো নোহোৱা কৰে লগতে আমাৰ কিছুমানৰ চুলিখিনি খুব খজুৱাই থাকে যেতিয়া উফি হয় তেতিয়া খুব খজুৱাই চ' যেতিয়া ইচিং থাকে তেতিয়া যদি ভিনেগাৰ লগোৱা হয় তেতিয়াহ'লে সেই ইচিঙৰ প্ৰব্লেমটো নাইকিয়া হয় খজুৱতি একেবাৰে বন্ধ হৈ যায় ফ্ৰেণ্ডছ আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক এটা কৰিব আৰু আপোনালোক যদি মোৰ চেনেলত নতুন হয় তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ওচৰতে থকা বেল আইকনটো দবাব আৰু আপোনালোকে যদি পাৰে প্লিজ কমেণ্ট এটা কৰিব তেতিয়া মই বহুত বেছি হেপ্পি হ'ম বেকিং চ'দাই নেচাৰেলি আমাৰ চুলিৰ গুৰিবোৰ ক্লিন কৰে আৰু চুলিখিনি খুব হেলদি ৰাখে চ' বেকিং চ'দা যদি পানীৰ সৈতে মিক্স কৰি পেলাই চুলিত লগাব পৰা যায় তেতিয়াহ'লে আমাৰ চুলিৰ গুৰিবিলাক লেতেৰা নহয় আৰু চুলিৰ গুৰিবিলাক খুব চাফা হয় দৈত প্ৰচুৰ পৰিমাণে প্ৰটিন থাকে যিয়ে চুলিখিনি খুব নাৰিছ কৰে লগতে চুলিৰ গ্ৰোথ বঢ়ায় আৰু চুলিখিনি হেলদি ৰাখে আৰু লেক্টিক এচিড থাকে যিয়ে আমাৰ ডেড চেল
ক্লিন করে আর উফির সমস্যাটা নাইকিয়া করে উফি হবলৈ নিদিয়ে কারণ আমার স্ক্যাল্পটো খুব মানে ক্লিন করে রাখে যাকর ড্রাই হেয়ার হয় তেওঁলোকে যদি দই ইউজ করব পারে তেতিয়া হলে চুলিখিনি খুব সফট হয় লগতে খুব বেশি শাইনিং করে আর উফির সমস্যাটা একেবারে নাইকিয়া করে ড্রাই হেয়ার এটো এলোভেরা আর বানানা পেক হয় এলোভেরাত এ বি সি আর ই ভিটামিনস থাকে যে ডেড সেল রিমুভ করে উফি নাইকিয়া করে হেয়ার গ্রোথ প্রমোট করে আর আমার যে স্ক্যাল্প থাকে স্ক্যাল্পটা খুব স্মুথ করে লগতে চুলিখিনি খুব শাইনি করে এলোভেরার যে জেল থাকে সেই জেলটাই আমার চুলিখিনি খুব বেশি সফট করে লগতে কলে কলে আমার চুলিখিনি বহুত বেশি ন্যাচারালি স্ট্রেট করে আর কল যদি লগাই থাকিব পৰা যায় তেতিয়াহলে আমার চুলিখিনি কেতিয়াও ড্রাই নহয় ফ্রিজি নহয় খুব স্মুথ হয়ে থাকে লগতে চুলিখিনি খুব বেশি শাইনিং করে নারিকল তেলে আমার শুকান চুলিখিনি খুব ময়েস্ট করে চুলিখিনি সফট করে শাইনি করে আর যেটু মানে চুলিত ইনফেকশন থাকে ইনফেকশন নোহা করে আর যদি এবার হলে উইকত লগাব পৰা যায় নারিকল তেল তেতিয়াহলে চুলিখিনি খুব বাড়ে আর লগতে চুলিখিনি খুব বেশি হেলদি হয়।